So hello everyone, তোমালোকৰ বাৰু BSC Nursing, B.pharm, paramedical, BSC Medical Technology, Assam CET for Engineering অথবা আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি CET এক্সামৰ বাবে প্ৰিপাৰেশ্যন কেনেকুৱা চলি আছে তোমালোকে পোনপ্ৰথমতে সেইটো কমেণ্ট কৰি জনাবা কাৰ কিমান দূৰ প্ৰিপাৰেশ্যন আগবাঢ়িল আৰু যদি তোমালোকে এতিয়ালৈ প্ৰিপাৰেশ্যন কৰা ষ্টাৰ্ট কৰা নাই অতি সোনকালে প্ৰিপাৰেশ্যন কৰা ষ্টাৰ্ট কৰি দিয়া কাৰণ মাজত মাত্ৰ তোমালোকৰ বাবে 45 to 50 ডেজ আছে আৰু এই 50 বা 45 দিন যোনখিনি ষ্টুডেণ্টে কষ্ট কৰিব তেওঁলোকে আহিবলগীয়া সময়খিনি ভালদৰে কটাব পাৰিব বা ভাল এখন চৰকাৰী মেডিকেল কলেজত পঢ়িব পাৰিব সো তোমালোক সকলোৰে সুবিধাৰ্থে আমাৰ ফালৰ পৰা তো আমি ক্ৰেছ কোৰ্স চলাই আছো আৰু সেই ক্ৰেছ কোৰ্সৰ ভিতৰত বহুখিনি ষ্টুডেণ্ট এনৰোল হৈ আছে লাইভ ক্লাছ হৈ আছে বা ৰেকৰ্ডেড ক্লাছো চলি আছে মক টেষ্ট পাতি বা বাকি বস্তুখিনি চলি আছে বা আমাৰ ফালৰ পৰা PDF নোটছ পাতিও দিয়া গৈছে সো যেহেতু আমাৰ ফালৰ পৰা আমি ক্ৰেছ কোৰ্সবিলাক চলাই লৈ যাই আছো সমপৰ্যায়ত আমি আমাৰ তোমালোক সকলোৰে সুবিধাৰ্থে যাতে তোমালোকে এখোজ আগবাঢ়িব পাৰা তোমালোক সকলোৰে সুবিধাৰ্থে আমাৰ ফালৰ পৰা আমি নতুনকৈ এটা চেনেল ক্ৰিয়েট কৰিছো ইউটিউবত যেটো নাম আছে বিকাশ একাডেমি নামেৰে আছে চেনেলটো আৰু আমাৰ এপটো বিকাশ একাডেমি নামেৰে আছে সো আমি এই চেনেলটো নতুনকৈ ক্ৰিয়েট কৰিছো এই চেনেলটো তোমালোকে ৰেগুলাৰলি 2-3টা ভিডিওছ পাবা যিকিটা ভিডিওছত তোমালোকক MCQ প্ৰেক্টিছ কৰোৱা যাব সো ফাৰ্স্ট ফৰ এক্সাম্পল ধৰিলে এইটো আমাৰ 1 ডে এগো অৰ্থাৎ এদিন আগত এই ভিডিওটো দিয়া গৈছিল এই ভিডিওটো তোমালোকে চাব পাৰা সলিউশন চেপ্টাৰ ক্লাস 12 ৰ কেমিষ্ট্ৰি MCQ কোৱেশ্চন ডিসকাশন কৰা গৈছিল BSc নাৰ্ছিঙৰ বাবে নেক্সট ইয়াৰ পিছত ইলেক্ট্ৰিক চাৰ্জ ফিজিক্সৰ কেমিষ্ট্ৰিৰ পিছত আমি ফিজিক্স পঢ়াইছো আৰু বায়োলজিখিনি সকলোৱে ম্যাক্সিমাম বায়োলজিয়ে চাই বাট আমি ফিজিক্স আৰু কেমিষ্ট্ৰি কভাৰ কৰিব ট্ৰাই কৰি আছো তো তাৰে পিছত আজি কিছু সময় পূৰ্বে আসাম CET ফৰ ইঞ্জিনিয়াৰিঙৰ বাবে আমাৰ দিয়া গৈছে মুভিং চাৰ্জ এণ্ড এনেকুৱা টাইপৰ চেপ্টাৰবিলাক তাৰে পিছত আমাৰ আছে ক্লাস 12 ৰ ক্লাস 11 ৰ লিভিং ওয়াৰ্ল্ড চেপ্টাৰ ক্লাস 11 বায়োলজিৰ MCQ তো এনেকুৱা ধৰণে আমি তোমালোক সকলোৰে সুবিধাৰ্থে ক্লাसेছ চলাই লৈ যাই আছো ইউটিউবত সমপৰ্যায় টোটালি ফ্ৰী হয় সো যিমানখিনি ষ্টুডেণ্টে এই চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই অতি সোনকালে সাবস্ক্ৰাইব কৰি লোৱা কাৰণ অনাগত দিনবোৰত ৰেগুলাৰ বেচিছত ইয়াতে তোমালোকে 2-3টা ক্লাছ পাবা যিকেইটা ক্লাছত তোমালোকক MCQ প্ৰেক্টিছ কৰোৱা যাব ফৰ এক্সাম্পল তোমালোকে চাব পাৰা লাইক তোমালোকক যদি আমি এক্সাম্পল দিও ক্লাস 12 ৰ এইটো বা ক্লাস 11 ৰ বায়োলজি হয় আৰু ইয়াতে বায়োলজি তোমালোকৰ ক্লাसेছ দিয়া গৈছে ধুনীয়াকৈ আমাৰ PDF আছে চাব পাৰা লিভিং ওয়াৰ্ল্ড বুলি আৰু এই PDF টো টোটালি আমাৰ হয় ইয়াতে লোগো পাতি আছে ক্ৰেডিটটো আমাৰ দিয়া আছে কোৰ পৰা এনেকুৱা নহয় যে কপি আৰু পেষ্ট কৰি আমি তোমালোকক পঢ়াই আছো সো বস্তুখিনি এনেকুৱা আৰু সো যিমানখিনি ষ্টুডেণ্টে এই চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই মেক শ্যোৰ তোমালোক সকলোৱে এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা কাৰণ এই চেনেলটোৰ জৰিয়তে তোমালোকে প্ৰিপাৰেশ্যন কৰাত বহুখিনি আগবাঢ়িব পাৰিবা সো যদিহে তোমালোকে এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'বা লিংকটো মই পিন কমেণ্টত আৰু ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত সো তোমালোক সকলোৰে সুবিধাৰ্থে এই আমাৰ নতুন চেনেলটোৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত প্ৰভাইড কৰি দিম লগতে পিন কমেণ্টতো প্ৰভাইড কৰি দিম তোমালোক সকলোৱে এই নতুন চেনেলটো সাবস্ক্ৰাইব কৰি দেখিবা ইয়াতে অনাগত দিনবোৰত ৰেগুলাৰ বেচিছত তোমালোকে 2-3টা ভিডিঅ' পাবা যিকেইটা ভিডিঅ' তোমালোকক MCQ প্ৰেক্টিছ কৰোৱা যাব টোটালি ফ্ৰী অফ কষ্ট সো চেনেলটোৰ নাম আছে বিকাশ একাডেমি ভিডিঅ' ডেছক্ৰিপশ্যন বক্স উইথ পিন কমেণ্টত তোমালোকে লিংক দুটা পাই যাবা আৰু অনাগত দিনবোৰত যিমানবিলাক নতুনকৈ ফৰ্ম ওলাব গোটেইবিলাক ফৰ্মৰ আপডেট তোমালোকে বিকাশহালৈ ইউটিউব চেনেলত পাবা আৰু MCQ প্ৰেক্টিছ তোমালোকক বিকাশ একাডেমিত কৰোৱা হ'ব আৰু আমাৰ যিমানখিনি ষ্টুডেণ্টে ক্ৰেছ কোৰ্স এনৰোল কৰিছা তোমালোকৰ যিমানকেইটা ক্লাছ আছে গোটেইকেইটা বিকাশ একাডেমি প্লে ষ্টৰত থকা এপত হ'ব সো এইখিনি আছিল আই হোপ তোমালোকৰ প্ৰিপাৰেশ্যন ভালদৰে চলি আছে প্ৰিপাৰেশ্যন ভালদৰে কৰা মাজত 40-50 দিন সময় আছে যদিও তোমালোকে এতিয়ালৈ কোৰ্স এনৰোলমেণ্ট কৰা নাই লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব কোৰ্স এনৰোলমেণ্ট কৰি ল'বা এট দ্য টাইম অফ এনৰোলমেণ্ট যদিও তোমালোকে কিবা ইছ্যু পোৱা দেন তোমালোক সকলোৰে সুবিধাৰ্থে আমাৰ ফালৰ পৰা আমি হেল্পলাইন নাম্বাৰ মুকলি কৰিছোঁ যিটো তোমালোকৰ স্ক্ৰীনত শ্ব' হৈ আছে সো এই হেল্পলাইন নাম্বাৰটোত তোমালোকে কণ্টেক্ট কৰিব পাৰা বা কলো কৰিব পাৰা কল কৰিলে চেষ্টা কৰিম যে মই তোমালোকক এনসাৰ দিবলৈ কাৰণ আমাৰ টিম মেম্বাৰবিলাকে জেনেৰেলি লাইভ ক্লাছ বা বেলেগ বস্তুবিলাক কণ্টেক্ট কৰে যিমানবিলাক কলৰ লগত জড়িত বস্তু থাকে পাৰিলে মই সেইখিনি নিজে হেণ্ডেল কৰিব ট্ৰাই কৰিম সো আজিলৈ মানে জয় অসম আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে নতুন বস্তু এটা শিকিব পাৰিলা ইয়াতে এই চেনেলত দিয়া যিমানকেইটা ভিডিঅ' আছে গোটেইকেইটা ভিডিঅ' তোমালোকে নিজে এবাৰ ভালদৰে চাবা যদিহে ভিডিঅ'কেইটা চোৱা তোমালোকৰ ভাল লাগে দেন চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু অনাগত দিনবোৰত আহিবলগীয়া ভিডিঅ'ছবোৰ ৱাচ কৰি ভালদৰে আগবাঢ়ি যাবা থেংক ইউ